Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আছো মই কিচেনত আৰু আজি খাজত বনাম মই ঔটেঙা আৰু কচু তো আজি খাজত বনাম মই ঔটেঙা আৰু কচু এয়া কচু পাহাৰীয়া কচু কিনি আনিছো তো কচু আৰু ঔটেঙা বনাম কেনেকৈ বনাম কি কৰো দেখা থাকিম সম্পূৰ্ণ ভিডিঅ' চাই থাকিব আৰু আগতীয়াকৈ মই কচুকিটা বাকল এৰুৱাই লওঁ আৰু ঔটেঙাটো কাটি মেলি ভাল কৰি লওঁ কাৰণ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আশা কৰিছো ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ তো এতিয়া কচুখিনি বাকল এৰুৱাই লওঁ আৰু ঔটেঙাটো ধুনীয়াকৈ কাটি মেলি লওঁ তাৰপিছত এপিনে মই ঔটেঙাখিনি ধুনীয়াকৈ কাটি মেলি ৰেডি কৰি ল'লোঁ আৰু লগতে 4টা কেঁচা জলকীয়া ফালি দিছোঁ আৰু এপিনে কচুখিনিও বাকল এৰুৱাই ল'লোঁ এতিয়া কচু আৰু ঔটেঙা বনাম পিনে মই দাইল ধুই ৰেডি কৰি ল'লোঁ দাইলৰ লগত মই বইল হ'বলৈ দিম কচু আৰু ঔটেঙা তো এতিয়া দি দিওঁ তো ফাৰ্ষ্ট মই ফালি লোৱা কেঁচা জলকীয়া কেইটাকে দি দিছোঁ কাৰণ মই দাইল বইল কৰোঁতে জলকীয়া দিয়ে দিওঁ আৰু এতিয়া ঔটেঙাখিনি দি দিওঁ সৰু চাই এটা ঔটেঙা দি দিছোঁ আৰু এতিয়া দিওঁ কচুখিনি আৰু লগতে দিছোঁ মই এয়া বইল কৰোঁতে নিমখ দি দিছোঁ পিছত আৰু দিবলৈ নালাগে কাৰণ বইল কৰোঁতে যেতিয়া নিমখখিনি দিয়া যায় তেতিয়া বহুত ধুনীয়াকৈ বস্তুখিনিৰ লগত নিমখৰ সোৱাদটো আহি যায় সেইকাৰণে মই বইল কৰোঁতে দাইলৰ লগত নিমখ দিয়ে দিওঁ তো এতিয়া এইখিনি একেলগে বইল হ'বলৈ দিওঁ এয়া কেৰাহীত তেল দি দিলোঁ আৰু এইখিনি দিছোঁ ক'লা জিৰা এইখিনি ক'লা জিৰা দি দিছোঁ তেলতে এতিয়া এইখিনি এটা পিঁয়াজ কাটি দি দিছোঁ পিঁয়াজ আৰু ক'লা জিৰা মিক্স কৰি তেলত ভাজি ল'লোঁ আৰু এতিয়া দি দিওঁ এইপিনে এয়া মোৰ কচু ঔটেঙা আৰু দাইল বইল হৈ গ'ল এতিয়া এইখিনি তেল মাৰি দিওঁ তেল মাৰি দিয়াৰ পিছত আকৌ অকণমান টেঙাৰ জোল বনাম মাছৰ সৈতে এইপিনে এয়া মোৰ দাইল উতলি আছে দাইলখিনি হোৱাৰ লগে লগে মই টেঙা আৰু মাছৰ জোলখিনি বনাম এতিয়া মই পালোহি মাছৰ বজাৰ মাছ নিবলৈ আহিছোঁ মাছৰ বজাৰত ৰাতিপুৱাতে আজি মাছ নিবলৈ আহিছোঁ এতিয়া 7:30 বাজিছে মাত্ৰ মাছ নি ঔটেঙা দি ধুনীয়াকৈ বনাম এইপিনে এয়া মাছ লৈ আহি ঘৰ পালোহি পুঠি মাছ আনিছোঁ ডাঙৰ ডাঙৰ পুঠি এয়া কাটি নিদিওঁ মাজেদি গোটা গোটাকৈ ফ্ৰাই কৰিম তো এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ
এইপিনে এতিয়া মাছখিনি ধুনীয়াকৈ হালধি সানি ল'লোঁ হালধি সানি ৰেডি কৰি ল'লোঁ এতিয়া মাছ ফ্ৰাই কৰি আছোঁ আৰু এটা নাতিলে গতিকে এইটো পিছত ফ্ৰাই কৰিম থৈ দিছোঁ ঔটেঙা এটাটো দাইলৰ লগত দিলোৱে বাকি এই দুটা মাছেদি বনাই খাম বুলি ভাবিছিলোঁ কিন্তু এটোটো ভালে হৈ আছে বাৰু কিন্তু এইটো অলপ বেয়া হৈছে ভিতৰটো চাও কাটি পেলাই কেনেকুৱা আছে যদি ভাল আছে দিম নহলে এটাই দি বনাম আৰু কাৰণ মই সিঙ্গল মানুহ যেহেতু এটাই দি বনালেও টেঙা হৈ যাব তো এতিয়া বনাম ঔটেঙা আৰু মাছৰ জোল অলৰেডি মাছখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু দাইল কচু আৰু ঔটেঙা বনোৱা হৈ গ'ল খালি এতিয়া মাছখিনি ফ্ৰাই কৰা হ'ল যেহেতু মাছৰ লগত ঔটেঙা দি বনাব বাকি আছে তো কেনেকৈ বনাম চাই থাকিব তো এতিয়া ঔটেঙাখিনি কাটা হৈ গ'ল ধুই ৰেডি কৰি ল'লোঁ এয়া গোটেইটো ঔটেঙা দি দিছোঁ তেতিয়া টেঙা অকণমান বেছি হ'ব টেঙাখিনি হ'লেহে টেঙা জোল খাই ভাল লাগিব ঔটেঙা জোল খোৱা যেন লাগিব তো গোটেইটো ঔটেঙা দি দিছোঁ আৰু এতিয়া ঔটেঙাখিনি মই এই কুকাৰত বইল হ'বলৈ দিম তো মই ঔটেঙাখিনি কুকাৰত বইল হ'বলৈ দিওঁ কাৰণ যেতিয়া বইল কৰি লোৱা যায় তেতিয়া বহুত সোনকালে হৈ যাব আৰু কাৰণ বইল কৰি লোৱা সোৱাদটো বেলেগ হয় আৰু কেঁচাই বনোৱা সোৱাদটোও বেলেগ হয় যদি আপোনালোকে কেঁচাই বনাই খায় কেঁচাইও ঔটেঙা জোল বনাই খাব পাৰিব তেতিয়া এই ঔটেঙাৰ টুকুৰাকেইটা একদম সৰু সৰু টুকুৰা কৰি ল'ব তেতিয়া সোনকালে হ'ব আৰু কেঁচাই বনালে অলপ আঞ্জাখন হ'বলৈ টাইম লাগে আৰু বইল কৰি ল'লে পটককৈ হয় গতিকে মই কুকাৰত দি বইল কৰি লওঁ আৰু বইল কৰা পানীখিনিও তেতিয়া এক্সট্ৰা পানী দিব নালাগে ঠাণ্ডা পানী বইল কৰা পানীখিনি হৈ যাব তেতিয়া জোল তো সেইটো কাৰণে কুকাৰত দি দিওঁ আৰু কুকাৰত যেহেতু মই বইল কৰিম সেইকাৰণে মই এনেকুৱা ডাঙৰ ডাঙৰ কৰিয়ে দিছোঁ সৰু সৰুকৈ কাটি দিয়া নাই যদি আপোনালোকে কেঁচাই বনায় তেতিয়াহ'লে সৰু সৰু টুকুৰা কৰি ল'ব তেতিয়া সোনকালে সিজি যাব আৰু এইপিনে এয়া নহৰু বাকল এৰুৱাই ৰেডি কৰি ৰাখিছোঁ কাৰণ টেঙা জোল যেতিয়া নহৰু দি বনোৱা যায় তেতিয়াহে বেছি সোৱাদ হয় তো নহৰু দি বনালে বহুত ধুনীয়া সোৱাদ হয় গোন্ধটোও ভাল আহে গতিকে নহৰু ৰেডি কৰি ৰাখিছোঁ তেল মাৰা সময়ত নহৰু দি তেল মাৰিম এতিয়া ঔটেঙাখিনি কুকাৰত দিয়ে দিলোঁ তো ঔটেঙাখিনি বইল হোৱালৈকে মই বাকী যি কাম আছে মোৰ সেইখিনি কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ এয়া ঔটেঙা কেইপিচ বইল কৰি ল'লোঁ আৰু বইল কৰি উলিয়াই ল'লোঁ ধুনীয়াকৈ আৰু এইপিনে এটা নহৰু পিচি লৈছোঁ আৰু 3টা কেঁচা জলকীয়া এইপিনে মাছ ফ্ৰাই কৰা কেৰাহীখনত তেল আছে যিহেতু ইমান তেলো নালাগে টেঙা জোলৰ কাৰণে গতিকে এতিয়া নহৰুখিনি দি দিওঁ এতিয়া নহৰু আৰু জলকীয়াখিনি হালধি নিমখ দি ভাজি ল'লোঁ তেলতে আৰু এতিয়া টেঙাখিনি দি দিওঁ টেঙাখিনি এতিয়া তেলত হালধি নিমখৰ লগত নহৰুৰ লগত অলপ সময় ভাজি লওঁ ভাজি লোৱা এতিয়া ঔটেঙাখিনি ধুনীয়াকৈ তেল আৰু নহৰুৰ লগত ভাজি ল'লোঁ চাওক কি ধুনীয়া হৈছে আৰু এতিয়া ঔটেঙাখিনি ভাজি হৈ গ'ল যিহেতু এইখিনি ঔটেঙা বইল কৰা পানীখিনি আছিল গৰমেই হৈ আছে গতিকে এইখিনি পানীয়ে দি দিওঁ মই এইপিনে হৈ গ'ল মোৰ ঔটেঙা আৰু মাছৰ জোল
বনোৱা মেলা হৈ গ'ল তো এতিয়া ভাত খাবলৈ লওঁ তাৰ আগতে গা ধুই আহোঁ কাৰণ ডিউটিৰ পৰা আহি ডাইৰেক্ট ভাত বনোৱাতহে লাগি যাওঁ বাচন বৰ্তন ধুই গতিকে এতিয়া বনাই মেলি হৈ গ'ল যিহেতু গা ধুই ভাত খাবলৈ লওঁ তাৰ আগতে ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যিসকলে এনেধৰণে দাইল ঔটেঙা আৰু কচু বনাই খাই পোৱা নাই ট্ৰাই কৰি চাব পাৰিব বহুত ধুনীয়া লাগে দাইলৰ লগত ঔটেঙা দি খাই পিনি আৰু লগতে ঔটেঙা আৰু মাছৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰিব আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰিব আৰু ফেচবুকৰ ভিডিঅ'বোৰ লাইক কৰিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছে তেন্তে বাই বাই